Hello guys, welcome back to my YouTube channel. Sorry, বহুত দিন ইনফৰমেটিভ ভিডিঅ' দিব পৰা নাছিলোঁ। কৈছিলোঁ প্ৰিভিয়াছ ভিডিঅ'টোত মোৰ এক্সাম চলি আছিলে ব্লা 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 এণ্ড অল ডেট। চ' আজি এটা নতুন টপিকৰ সৈতে আমি আহিছোঁ, যোনটো হৈছে নামটো হৈছে ChatGPT। এইটো মই এটা ভিডিঅ'তে কমপ্লিট নকৰোঁ, টপিকটো বহুত ৱাইড হয় আৰু এটা বহুত ট্ৰেণ্ডি টপিক হয়। এতিয়া বৰ্তমান আপোনালোকে চবতে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত শুনিয়ে আছে ChatGPT। ইনষ্টা হওক, হোৱাটছআপত ষ্টেটাছত হওক, বা আপোনাৰ ফেচবুকত হওক, টুইটাৰ হওক, লিংকডিন হওক, য'ত হওক আপোনালোকে ChatGPTৰ কথা শুনিয়ে আছে। আৰু আজি ইয়াত এতিয়া মই ক'ম কি, ChatGPT প্ৰথম ভিডিঅ'টো হ'ব ইণ্ট্ৰডাকশ্যন ভিডিঅ', য'ত অকল মই আপোনালোকক ChatGPTটো কেনেকৈ ষ্টাৰ্ট হৈছিলে, কোনে ষ্টাৰ্ট কৰিছিলে সেইখিনি বিষয়ে ক'ম। ছেকেণ্ড ভিডিঅ'টোত হ'ব ChatGPTটো ৰিয়েলি আমাৰ কাৰণে ইউজফুল নে হাৰ্মফুল তাৰ বিষয়ে ক'ম। আৰু থাৰ্ড এটা ভিডিঅ' বনাম যোনটো হোৱাইট ChatGPT। যদি ৰেছপন্স ভাল হয় মই ফাৰ্ডাৰ আৰু ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম যে ChatGPTৰ পৰা আমি কি কৰিব পাৰোঁ, আমি ChatGPTৰ পৰা ৰিয়েলি আৰ্ণ কৰিব পাৰোঁ নেকি সেইটো কথাও ক'ম। চ' আজি ভিডিঅ'টো আমি ইয়াতে ষ্টাৰ্ট কৰোঁ। দেন ChatGPTয়ে গোটেই পৃথিৱী ধ্বংস কৰি দিব। আপোনালোকে যদি এনেকৈ শুনিবলৈ বিচাৰিছে, মোৰ ভিডিঅ'ত এনেকুৱা কোনো আপোনালোকে শুনিবলৈ নাপায়। মোৰ ভিডিঅ'ত আপোনালোকে কি পাব, চিম্পল কিছুমান বস্তু পাব। মই যদি ইয়াত ChatGPTক ক্ৰিটিচাইজো কৰোঁ, এটা কুৱেশ্যন মাৰ্কৰ সৈতে আপোনালোকে আনচাৰটো সেইটো কমেণ্টছত দিব যে মই এইটো কথাটো ক'লোঁ, তাৰপিছত মই এটা কুৱেশ্যন মাৰ্কো ক'ম, এটা কুৱেশ্যন মাৰ্ক এৰিম আপোনালোকে সেইটো ভাবি মেলি কথাটো কমেণ্টছত জনাব। আৰু ইনফেক্ট মই তাৰ আনচাৰটো দিবলৈ মোৰ ষ্টেণ্ড পইণ্টৰ পৰা ট্ৰাই কৰিম, মোৰ ফালৰ পৰা। চ' ষ্টাৰ্ট কৰোঁ আজি ভিডিঅ'। ChatGPT ষ্টাৰ্ট কোনে কৰিছিলে? ChatGPT ষ্টাৰ্ট 2015ত ChatGPT ষ্টাৰ্ট হৈছিলে। দুটা মানুহ, এটা নাম হৈছে ছেম আল্টমেন আৰু ইটো হৈছে ইলন মাস্ক। মই লগাই দিম এইডোখৰত মানুহকেইটাৰ থপৰাটো, আপোনালোকে দেখি মেলি গম পাবই। ইলন মাস্ককতো চবে চিনি পায়। আৰু সি 2015ত তাহাঁতি ChatGPT ষ্টাৰ্ট কৰিছিলে। আৰু তাৰপিছত ফাৰ্ডাৰ আপোনালোকেতো জানেই ইলন মাস্কে কিমান সোপা প্ৰজেক্টত নিজৰ কি কওঁ নিজকে ইনভলভ কৰিছে। টেছলা হওক, স্পেচ এক্স হওক, নিউৰালিংক হওক, কিমান সোপাত ইলন মাস্কে নিজৰ নিজে বনাইছে, নিজে বনাবলৈ ট্ৰাই কৰিছে, বা কিছুমান কোম্পানী একুৱায়াৰ কৰিছে, যেনেকৈ এতিয়া টুইটাৰটো কৰিলে। চ' ইলন মাস্কে তেতিয়া ChatGPT अबे जल्दी बोल, कल सुबह पनवेल निकलना है। লগত মিলি মেলি ছেমৰ লগত মিলি মেলি ষ্টাৰ্ট কৰিছিলে হয়, কিন্তু ইলন মাস্কে সেইটো ফাৰ্ডাৰ নিব পৰা নাছিলে। কাৰণ 2018ত টেছলাৰ প্ৰজেক্টটোতো ইলন মাস্কে লৈছিলে, কিন্তু ফাৰ্ডাৰ প্ৰজেক্টটো আগবাঢ়িবৰ কাৰণে ইলন মাস্কে সেই প্ৰজেক্টটো ChatGPTটোত ফাণ্ড কৰি আছিলে। ফাইনেলি গৈ मजा आया। ChatGPT কেতিয়া ইণ্ট্ৰডিউচ হ'ল, আমাৰ ইয়াত কেতিয়া লঞ্চ কৰিলে ChatGPTটো? ChatGPT লঞ্চ হ'ল 30 নৱেম্বৰ। ChatGPT লঞ্চ হ'ল ৰিচেণ্টলি 30 নৱেম্বৰ 2022ত ChatGPT লঞ্চ হ'ল। ChatGPT লঞ্চ হোৱাৰ কেইদিনমানৰ পিছতে চব ছ'চিয়েল মিডিয়া প্লেটফৰ্মতে হাংগামা লাগি গ'ল। ChatGPT नाम ChatGPT says ChatGPT এতিয়া চব খতম কৰি দিব। সেইটো সঁচাকৈ হয় নে নহয় আপোনালোকে কমেণ্টছত জনাব। সঁচাকৈ ChatGPTয়ে চব খতম কৰিব নে কিছুমান বস্তু বচাই থৈ দিব? ChatGPTয়ে চব খতম কৰি দিব নে ChatGPTয়ে বা যি কৈছে সেইবিলাক এটা ৰুমাৰ্ছ, সেইটো এটা মিছা কথা। চ' ব'লক তেতিয়াহ'লে আমি নেক্সট ভিডিঅ'ত ৰিজিউম কৰোঁ এইখিনি বস্তু। চ' আজি যদি সৰু এটা ভিডিঅ' আছিলে, যদি আজিৰ ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে, চ' ভিডিঅ'টো লাইক, ছাবস্ক্ৰাইব, শ্বেয়াৰ কৰি দিব।
গম পাইছোঁ ভিডিঅ'টো সৰু হয়, এইটো এটা জাষ্ট ইণ্ট্ৰডাকশ্যন ভিডিঅ' হয় চেট জি পি টিৰ ওপৰত। ইয়াৰ ব'লকচোন তেতিয়াহ'লে চেট জি পি টিটো আৰু অলপ ভালকৈ বুজিবৰ কাৰণে আমি মোবাইলৰ স্ক্ৰীণত গৈ মেলি অ'পেন কৰি মেলি অলপ চাওঁ চেট জি পি টিত আমি কি কৰিব পাৰোঁ, কি কৰিব নোৱাৰোঁ। চ' লেটছ ডাইভ ইন টু দি মোবাইল স্ক্ৰীণ। ষ্টাৰ্ট কৰোঁ গুগলত গৈ মেলি আমি এইটো চাৰ্চ কৰোঁ চেট জি পি টি বুলি, অ'পেন কৰোঁ ইয়াত openai.com-ত। এইটো চাওক চেট জি পি টিটো দেখিবলৈ এনেকুৱা ইণ্টাৰফেচটো। ইয়াত আমি ক্লিক কৰিলোঁ ট্ৰাই চেট জি পি টি বুলি, আহিয়ে গ'ল চেট জি পি টি। ইয়াত লিখা আছে কিছুমান এক্সাম্পল, ইয়াত কেনেকুৱা আপোনালোকে চাৰ্চ কৰিব পাৰে, ইয়াৰ কেপাবিলিটিজ কি সেইবিলাক লিখা আছে, আৰু ইয়াৰ লিমিটেশ্যন কি সেই লিমিটেশ্যনবিলাক লিখা আছে, মানে ই কি কৰিব নোৱাৰে তেনেকুৱাবিলাক। চ' ইয়াত আমি কিবা এটা চাৰ্চ কৰি চাওঁ। প্ৰথমতে ইয়াকে সুধি চাওঁচোন হোৱাট ইজ চেট জি পি টি বুলি, ইয়াকে আমি সুধোঁ, ইয়াৰ নিজৰ পৰিচয়টো আমি ইয়াকে সুধি চাই আছোঁ। ইয়াত লিখা আছে যে চেট জি পি টি ইজ এ লাৰ্জ লেংগুৱেজ মডেল ডেভেলপড বাই অ'পেন এ আই। জি পি টি ফুল ফৰ্মো দিয়া আছে। জি পি টি ফুল ফৰ্ম কি হয়, জেনেৰেটিভ প্ৰি ট্ৰেইন ট্ৰান্সফৰ্মাৰ। ইয়াত আপোনালোকে পজ কৰি মেলি পঢ়িব পাৰে কি লিখা আছে। ব'লকচোন আৰু এটা সুধি চাওঁ যে হাউ টু আৰ্ণ থ্ৰু অনলাইন বুলি, মানে অনলাইন থ্ৰু আমি কেনেকৈ কি মেথড আমি পইচা পাব পাৰোঁ সেইটো সুধি চাওঁচোন। ইয়াত লিখা আছে যে ছেভাৰেল ৱে আছে, যেনেকৈ ফ্ৰীলান্সিং, অনলাইন চাৰ্ভে কৰিব পাৰে, এফিলিয়েট মাৰ্কেটিং, অনলাইন টিউটৰিং, অনলাইন পঢ়াব পাৰে, চেলিং প্ৰডাক্ট অনলাইন থ্ৰু প্ৰডাক্ট চেল কৰিব পাৰে, অনলাইন কণ্টেণ্ট ক্ৰিয়েটাৰ যেনেকৈ এতিয়া মই কৰি আছোঁ, ইউটিউবত ভিডিঅ' বনোৱা, ইনষ্টা, বেলেগ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত। এতিয়া ব'লকচোন বেলেগ এটা লেংগুৱেজত কৰি চাওঁ, ৰিজনেল লেংগুৱেজত, ব'লক অসমীয়াতে কৰি চাওঁ, পয়েম ইন আছামিজ বুলি মাৰি চাওঁচোন। সৰুকৈ পয়েম এটা লিখি দিছে। অ'কে, নট বেড। ইয়াত ট্ৰান্সলেটো কৰি দিছে, কৰি চাওঁচোন পয়েম ইন কোৰিয়ান বুলি চাৰ্চ কৰিছোঁ, ই পাৰে নে নোৱাৰে। কোৰিয়ানতো লিখিছে দেখোন। যদি কোনোবাই যদি কোৰিয়ান লেংগুৱেজ বুজি পায় তেতিয়াহ'লে ইয়াত ট্ৰান্সলেটটো কি লিখিছে, কাৰেক্ট হৈছে নাই হোৱা এইটো কমেণ্ট কৰি জনাবচোন। আপোনালোকলৈ এটা চেলেঞ্জ এইটো। বহুতে কোৰিয়ান মুভি, কোৰিয়ান ড্ৰামা চাই ন বহুতে। ত' এনেকুৱাই ইয়াক আপোনালোকে এনেকুৱা টাইপৰ এটা আৰু চেট থ্ৰু দি আপোনাক কুৱেশ্যন সুধিব পাৰে, ই আনচাৰ দিব, তেনেকুৱা চেট বট। চ' আজি ইমানকণে আছিলে, অকণমান ঝলক এটা দেখালোঁ আৰু চেট জি পি টিয়ে কি কৰিব পাৰে, কি কৰিব নোৱাৰে, মানে কি কৰিব পাৰে, কি কৰিব নোৱাৰে, তাৰ ইয়াৰ নেক্সট ভিডিঅ'ত বাকীখিনি পাৰ্ট আমি ধুনীয়াছে চাম। চ' আজি যদি ভিডিঅ'টো চাই ভাল পালে লাইক, ছাবস্ক্ৰাইব, শ্বেয়াৰ কৰিব। চ' থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ', বাই বাই।